ৰাস মানে ৰাস বুলিলে ভাল লাগে নেকি তোমালোকক? লাগে মানে কেতিয়া ৰাস আহিব, কেতিয়া ৰাস আহিব লাগি থাকে মানে? এনেই তোমালোক কি কি ল'বলৈ মন আছে? কৈছো চাওক, এয়া মন খুৰাই টুকনখোৱাক দিছে প্ৰসাদৰ পাত লক্ষ্মী পূৰ্ণিমাৰ উপলক্ষে, আৰু এইখিনি হৈছে আমাৰ গাঁৱলীয়া পৰম্পৰা। মোৰ মাতৃ আৰু মাতৃ বৰ্তমান এয়া তুলসীৰ তলত লক্ষ্মী পূৰ্ণিমাৰ কাৰণে এয়া বন্তি জ্বলাইছে, আৰু এই মুহূৰ্তত মাৰিছে দবা, দবা শংখ বাজিছে, আৰু এয়া ভক্তিভাৱেৰে জ্বলাইছে এই গছ। পুৰা যে নষ্টালজিক হৈ গৈছে, সৰুতে ইয়াত ময়ো নাচিছিলোঁ এটা সময়ত ৰ'দ জোনো, আৰু ঠিক তেনেকৈ আজি সকলোৱে গম পাইছে আজি নাট মেলিছে আমাৰ মাজুলীৰ সকলো ৰংগমঞ্চত, আৰু ইয়াত বহুকেইটা কণমানি ইয়াত বহি আছে আপোনালোক দেখুৱাম, আৰু ইহঁতে আজি নাচিবলৈ আহিছে। তোমালোকে নাচিবলৈ আহিছা নেকি? কোনে কি কি ল'বা তোমালোকে? তো ইয়াত মানে দাবী হৈ গৈছে কোনোবাই টেকেলি ভঙা কৃষ্ণ, কোনোবাই কিবা কিবি, তো দেখুৱাইছোঁ এইবিলাক কণমানি গোটেইকেইটা লৈ নাই দেখোঁ, দেখিলা আহা গোটেইকেইটা। তো দেখিছে এই মুখা হৈছে আমাৰ গাঁৱৰ মানে মধুদেৱীৰ নৱৰত্নপুৰ গাঁৱৰ এইখিনি, আৰু গোটেইখিনি পূৰা চাপ খাই গৈছে। তো আপোনালোকে মই চিনাকি কৰাই দিছোঁ আমাৰ গাঁৱৰ কণকণি মাইনাকেইটা, আৰু সিহঁতৰ নামকেইটা সুধিম। কোনো নাম কি কি? এটা এটা আপোনালোকে গম পাই বুজি পাইছেনে বাৰু ইহঁতৰ দেখিছে উৎপাত? আৰু বাকীকেইটা আৰু এনেই ৰাস, ৰাস মানে ৰাস বুলিলে ভাল লাগে নেকি তোমালোকক? মানে কেতিয়া ৰাস আহিব, কেতিয়া ৰাস আহিব লাগি থাকে হয়নে? এনেই তোমালোক কি কি ল'বলৈ মন আছে? কৃষ্ণ, কৃষ্ণ বলাৰ মন যোৱা নাই নি? আছে দেখিছে ইয়াত উৎপতীয়াকেইটা, এতিয়া গোপগালক ল'ব আৰু বোলে বলৰাম মানে কৃষ্ণ সেইবোৰ ল'ব, আৰু ৰণজন লোকমে নাচিব নি? আৰু এইকেইটা হৈছে আমাৰ কণমানি ল'ৰাকেইটা, আৰু এইপিনে আছে ছোৱালীমুখা, তো সিহঁতকো চিনাকি কৰাই দিম। আৰু আজি আমাৰ মানে ৰংগমঞ্চত নাট মেলিছে আমাৰ গোপী মুখাৰ লগত চিনাকি কৰাই দিছোঁ, এইখিনি হৈছে আমাৰ গোপী মুখা, আৰু পূৰা বহি আছে, আৰু এইখিনি চুটপটীয়াকেইটাই পূৰা জুমি জুমি চাই আছে। আৰু আপোনালোকক দেখুৱাম এতিয়া নাট মেলিছে, নাট মেলি আহিলৈ যাম আৰু আপোনালোকক দেখুৱাম। আৰু এইফালে মাহ প্ৰসাদ দি আছে এখেত আমাৰ মেম্বাৰ দি গাঁৱৰ, আৰু এয়া মাহ প্ৰসাদ দিছে, আৰু তোমালোকৰ ৰ'বা তো আপোনালোক বেগ মাৰি থৈ দি সকলোবোৰ দৃশ্য দেখুৱাম কেনেদৰে মানে মাজুলীৰ ৰাস মানে আমাৰ ৰংগমঞ্চবোৰত নাট মেলে সকলোবোৰ দেখুৱাম। আৰু সকলো বৰ্তমান প্ৰসাদ খোৱাত ব্যস্ত হৈ আছে, আৰু এখেত হৈছে আমাৰ বৰবায়ন, ঠিক আছে মা প্ৰসাদ খাই আছে, আৰু বৰ্তা বহি আছে, আৰু এখেত এতিয়া কল বিলাব, মোক এটা দিয়ক জাহাজী কল দিয়ক, তো জাহাজী কল লৈ ল'লোঁ। তো আজি আমাৰ ৰংগমঞ্চত নাট মেলিছে, আৰু দেখুৱাইছোঁ মাজুলীৰ প্ৰায় 56 অধিক যি ৰংগমঞ্চ আছে সকলোতে আজি নাট মেলাৰ পৰ্ব হৈছে, কাৰণ আজি লক্ষ্মী পূৰ্ণিমা, প্ৰতি লক্ষ্মী প্ৰতি বছৰ লক্ষ্মী পূৰ্ণিমাৰ দিনাখনি এনেদৰে নাট মেলে, আৰু নাট মেলাৰ আগতে এনে ভগৱানৰ শ্ৰীচৰণত এনেকৈ সেৱা জনাই লয়। তো দেখুৱাইছোঁ আপোনালোকক সেয়া চাওক, সেইবোৰ হৈছে আমাৰ পৰম্পৰা। এখন মুখ দিছিলে তোমালোকক দেখুৱাইছোঁ মাহ প্ৰসাদ, এয়া হৈছে আমাৰ পৰম্পৰা। কাষত আছে দুটা টুইন মানে ইহঁতে ককায়েক ভায়েক, আৰু তোমালোক দুটাৰ কি নাম? ইয়াৰ ভাল হৈছে নাই? আগতে ইহঁতে ৰুণুজুল লৈছে, আৰু এইবাৰ ল'ব কি ল'বা? এইবাৰ টেঙেলি ভঙা ল'ব, আৰু গুৰি গোপালক ল'ব, আৰু ইহঁত দুটা পূৰা মিলা প্ৰীতি মানে আমাৰ গাঁৱৰে, তো সিহঁতক লগ পাই ভাল লাগিল, কিবা নষ্টালজিক যেন লাগি গ'ল। এই স্থানতে সৰুতে মই ৰুণুজুলু নাচিছিলোঁ, গোপমালক নাচিছিলোঁ, আৰু মনত আছে কালিদমনৰ বলোৰাম লৈছিলোঁ, সিমানতে মোৰ জাৰ্ণি খতম। ইয়ালৈ আহি পূৰা নষ্টালজিক যেন লাগিছে, সকলো কথা মনত পৰি গৈছে, লগৰ সমনীয়াৰ সৈতে খেলিছিলোঁ তিথৌ আৰু লুকাভাও খেলিছিলোঁ, এইটো হৈছে আমাৰ মধুবিল ৰংগমঞ্চ, আৰু পূৰা স্মৃতিবোৰে পূৰা ৰিঙিয়াই গৈছে, আৰু আহিছিলোঁ নিউজটা কৰিলোঁ নিজৰ নিজৰ গাঁৱৰ নিজৰ ৰংগমঞ্চ বুলি, আৰু বিশেষকৈ আপোনালোকক জনাব পাই সুখী হৈছোঁ যে আৰু এটা মাহৰ অন্ততে এই স্থানতে হ'ব ৰাস, আৰু আজিৰে প্ৰায় সমগ্ৰ মাজুলীৰ প্ৰায় 56 অধিক যি ৰংগমঞ্চ আছে এই ৰংগমঞ্চত নাটভাগ আজি মেলিছে, আজি লক্ষ্মী পূৰ্ণিমা, আৰু সেই পৰম্পৰা অনুসৰি আমাৰ মুদবিল ৰংগমঞ্চতো এই নাটক মেলিছিলে, আৰু ইয়ালৈ আহিলোঁ, আৰু দুদিনৰ পিছত মই যামগৈ কাৰণে এবাৰ বোলো চাই যাওঁ। আৰু আজি আপোনালোকৰ ব্লগটো চাই কেনে অৱশ্যে কমেণ্ট কৰি জনাব, আৰু ৰাসলৈ আহিব সকলো। আমাৰ ঘৰতে এভাগ গোঁসাই ঘৰ আছে, আৰু লক্ষ্মী পূৰ্ণিমাৰ উপলক্ষে এই দেখিছে এয়া বন্তি জ্বলাইছে। লগত জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ ঘৰত থকা যি গোঁসাই, সেই গোঁসাই ভাগ দিছিলে আমাক দক্ষিণপাট সত্ৰৰ সত্ৰাধিকাৰে, আৰু লাৰু গোপাল
এনেদৰে মই দিনত কেতিয়াবা পলো দেখুৱাম হেয়া দেখিছে হেয়া লাৰু গোপাল আমাৰ মূৰ্তি ভাগৰ নাম হৈছে লাৰু গোপাল আপোনাক দেখুৱাইছো এভাগে হৈছে আমাৰ মূৰ্তি আৰু এনেদৰে আমাৰ আখন প্ৰতিষ্ঠা কৰি আমাৰ এভাগ গোহাই ঘৰ আছে আপোনাক দেখুৱাইছো আৰু প্ৰত্যেক দিনাই এই স্থানত ধূপ ধূনা লগোৱা হয় ৰাতিপুৱাৰ পৰা আৰু সন্ধিয়া সময়ত এনেদৰে নীতি নিয়মৰ আৰু প্ৰতি মাহেকত ভোগ লয় তো দেখুৱাইছো আপোনালোকক আৰু এয়া হৈছে আমাৰ গোহাই ঘৰ আৰু লক্ষ্মী পূৰ্ণিমাৰ কাৰণে স্পেচিয়েলভাৱে এয়া বন্তি জ্বলাইছিলে আৰু এনেদৰে আজি আমাৰ ঘৰটো পালন কৰিছে বাৰু আপোনালোক দেখুৱাই আছোঁ এয়া হৈছে আমাৰ গোহাই ঘৰ মোৰ মাতৃ আৰু মাতৃ বৰ্তমান এয়া তুলসীৰ তলত লক্ষ্মী পূৰ্ণিমাৰ কাৰণে এয়া বন্তি জ্বলাইছে আৰু এই মুহূৰ্তত মাৰিছে দবা দবা শংখ বাজিছে আৰু এয়া ভক্তিভাৱেৰে জ্বলাইছে এই গছ আৰু দেখুৱাই আছোঁ এয়া আৰু আপোনালোকে কমেণ্ট কৰি জনাব আপোনালোকৰ ফালে এনেদৰে ধূপ ধূনা মানে বন্তি জ্বলাই নাই এনেদৰে বহুখিনি আছিলে এয়া বন্তি শলা এয়া তেল এনেদৰে এইখিনি জ্বলোৱা হয় আপোনালোক দেখুৱাই আছোঁ লক্ষ্মী মায়ে নমস্তুস্তে নম নম এয়া আমাৰ লক্ষ্মী মা আৰু লক্ষ্মী মাৰ চিৰিচনত এগছি বন্তি দিছে আৰু সকলোৰে মংগল হওক আৰু মোৰ চেনেলটো মিলিয়ন ছাবস্ক্ৰাইবাৰ হওক মোৰ বৰমা মানে বৌ আৰু ৰাস্তাৰ সন্মুখত এনেদৰে এয়া চাকি লগাইছে আপোনালোকক দেখুৱাইছোঁ এনেদৰে মানে ভক্তিভাৱেৰে নীতি নিয়মৰ মাজেৰে প্ৰত্যেক বছৰ লক্ষ্মী পূৰ্ণিমাৰ দিনাখনি লক্ষ্মী পূৰ্ণিমাই নহয় যেতিয়া ধৰ্মীয় অনুষ্ঠান থাকে তেতিয়া আমাৰ ৰাস্তাৰ সন্মুখত এনেদৰে বন্তি জ্বলায় আপোনালোকে কমেণ্ট কৰি জনাবচোন আপোনালোকৰ পিনে জ্বলাই নাই বাৰু আমাৰ মানে গাঁওখনৰ প্ৰতি ঘৰৰ ৰাস্তাৰ সন্মুখত এনেদৰে এই বন্তি জ্বলায় আৰু এখেত হৈছে বৰ্তা আৰু বৰ্তাও বৰ্তমান এই বন্তি গছ ৰৈ ৰৈ আছে মানে বতাহ মাৰি আছে আৰু এনেদৰে দেখুৱাইছোঁ আপোনালোকক এনে মাৰিৰ ওপৰত কলৰ থোৰা লগাই ইয়াতে বন্তি গছ ৰখা হয় তো দেখুৱাম চাওক কেনে চাওক এনেদৰে বন্তি গছ ৰখা হয় সেই বৰ্তা আৰু এই লগাই আছে ইয়াতে হৈছে আমাৰ মুনখনৰ দোকান আৰু দোকানৰ ভিতৰলৈ যাওঁ আপোনালোকক দেখুৱাইছোঁ আৰু পূৰা বেলুন চেলুন লগাই পূৰা প্ৰস্তুতি আৰম্ভ হৈ গৈছে আৰু এপিনে সপোন ডাঙৰীয়াই লগাইছে মোম আৰু মোম লগাই আছে আৰু এই ভকতে মোকো দিছে আপোনালোকক দেখুৱাইছোঁ চাওক এয়া লক্ষ্মী পূৰ্ণিমাত এয়া প্ৰসাদৰ আমেজ লৈছোঁ আৰু এনেদৰে বৰ্তমান ভাগ বতৰা হৈ আছে আৰু এয়া সপোনে পূৰা ধূপ মোম লগাই আছে খুৱাইছোঁ চাওক এয়া মোন খুৰাই টোকন খোৱাক দিছে প্ৰসাদৰ পাত লক্ষ্মী পূৰ্ণিমাৰ উপলক্ষে আৰু এইখিনি হৈছে আমাৰ গাঁৱলীয়া পৰম্পৰা পূৰা দোকানৰ ভিতৰত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে সেয়া হৈছে থৈলাংকাই দোকান আপোনালোকে দেখুৱাইছোঁ দোকান আৰু বৰ্তমান দোকানৰ বাহিৰত সব মানে লাইন পাতি ৰৈ আছে আৰু আপুলি আৰু পলিথিন লৈ লৈ চব আহি গৈছে তো পাই গ'লো এই নাই পোৱা অই এই কুটি দিয়া মুখত ঘৰ দোকান আৰু বৰ্তমান দেখিছে পূৰা মানে প্ৰত্যেক বস্তু পূৰা ভাল ডাঙৰকৈ পাতে সেয়া আইতা আৰু এই আমাৰ দোকানী ককা দেখুৱাইছোঁ এয়া চব প্ৰথম এয়া সেই সজাই লৈছে মানে ভগৱানক দি লৈছে তাৰপিছতে বাকী ভক্তগণক দিব এয়া চাওক আপোনালোকে দেখুৱাম এয়া চাওক এনেকৈ মানে লাইন পাতি পাতি আমাৰ গাঁৱৰ ল'ৰা ছোৱালীখিনি নিব পূৰা মানুহ ভিৰ এয়া চাওক আগতে মানে ময়ো এনেকৈ পলিথিন লৈ লৈ বেগ ভৰাই দিছিলোঁ আৰু এতিয়া দেখি চাওক সিহঁত দেখি মনত পৰি গৈছে হাত পাতি আছোঁ বৰ্তমান দিব দিব বুলি আৰু ফাইনেলি মোকো দিলে এয়া পাই গ'লো আৰু চাওক এয়া চব ভিৰ লাগি গ'ল আৰু পূৰা ভিৰ লাগি গ'ল মই দেখুৱাইছোঁ পূৰা মানুহ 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 এয়া হৈছে আমাৰ গাঁৱলীয়া সমাজৰ পৰম্পৰা মানে ব্লগটো সামৰণি শেষত বোলো একাপ চাহ খাই যাওঁ আৰু সেই বুলি ভাবি আহি গ'লোঁ টোকনখোৱাৰ ঘৰলৈ আৰু এয়া সৰু ভাইটি আৰু মই এতিয়া আছোঁ টোকনখোৱাৰ ঘৰত মানে আমাৰ চুবুৰী আৰু তাৰপিছত তলত দেখুৱাই আছোঁ আৰু খুৰীয়ে বোলে নতুনকৈ এখন পৰ্দা আনিছে এখেত খুৰী আৰু পৰ্দাখনো দেখুৱাইছে অনলাইনত আনিছে পূজা প্লাছ ৰাস বিহু চব মিলাই আৰু পৰ্দা অৰ্ডাৰ দি দিছে তো এখেত খুৰী আৰু এখেত হৈছে আমাৰ খুৰীৰ ভনীয়েক আৰু এয়া গৃহস্থ দোকান খোৰা আৰু এই ভাইটিয়ে পূৰা মোৰ পাৱাৰ বেংকটো পাই পেলাই আৰু পূৰা ব্যস্ত হৈ গৈ আছে আৰু আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰি মাৰিছোঁ ৰাসৰ নাট মেলাৰ পৰা আৰু আমি কেনেকৈ গাঁৱত এই লক্ষ্মী পূজা পালন কৰোঁ কেনেকৈ গাঁৱৰ ঘৰে ঘৰে গৈ বা দোকানে গৈ পলিথিনত বেগ ভৰাই ভৰাই
মাৰ প্ৰসাদ আনো, সকলোৰ ওপৰত আজি ব্লগটো বনালো, মানে সম্পূৰ্ণ ঘৰুৱা আমি কেনেকৈ গাঁৱত থাকোঁ কি কি কৰোঁ সকলোবোৰ আজি ব্লগটোৰ থ্ৰুৱেদি চাবলৈ পালে। আৰু যদি ভাল লাগিলে এটা লাইক কৰি দিব, পুনৰ ভিডিঅ' লগ পাম। আজিতো ইমানেই, শুভৰাত্ৰি।